Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami eta notun topic poribole goi asu role of natural selection. Ei jundu topic ase সেই টপিকটো এটা কন্টিনিউয়েশন হে লাস্ট ক্লাছত আমি যে পঢ়িলো হাৰ্ডি উইনবাৰ্গ ইকুইলিব্ৰিয়াম সেই লটোৰ সেই ইকুইলিব্ৰিয়ামটো এটা আমি এক্সটেনশন কৰিবলৈ গৈ আছো আৰু তাত আমি বুজিম ৰোল অফ নেচাৰেল সিলেকশন সো আমি লাস্ট ক্লাছত পঢ়িছিলো যে হাৰ্ডি উইনবাৰ্গ ইকুইলিব্ৰিয়ামে কি কয় এটা যদি পপুলেশন আছে আৰু এটা পপুলেশনত কিছুমান ইন্ডিভিজুৱেল আছে যেটা ইন্ডিভিজুৱেল নাথাকক এই ইন্ডিভিজুৱেল বিলাকে যেতিয়া নেক্সট পপুলেশন বনাব হয়নে তেতিয়া বস্তুবিলাক এলিল ফ্ৰিকুৱেন্সি বিলাক একচুয়ালি সেম থাকে তার যোনটো জেনেটিক ভেৰিয়েশন বা এলিল ফ্ৰিকুৱেন্সি হেতু কি থাকে কনস্ট্যান্ট বা সেম থাকে মানে ইয়াত কি থাকে একচুয়ালি p বা q একচুয়ালি মেইনটেইন হৈ থাকে এতিয়া কথা হল রোল অফ ন্যাচারাল সিলেকশনে এটো খেলিমেলি কৰি দিয়ে আমি যে কৈছো হাৰ্ডি উইনবাৰ্গ ইকুইলিব্ৰিয়াম যদি মেইনটেইন হৈ থাকিব লাগে সিলেকশনৰ কথা কেতিয়াও নাহে নো ন্যাচারাল সিলেকশন বা নো সিলেকশন এট অল কিন্তু আমাৰ নেচাৰে এটো সম্ভৱ হ'বলৈ নিদিয়ে কাৰণ প্ৰত্যেকটো বস্তু কি হৈ আছে ইভলিউশন হৈ হৈ নতুন নতুন অৱস্থা পাইছেগে আমি যোনটো এতিয়া আমি যোনবিলাক গছ গছনি এটা দেখি আছো হেবিলাক একচুয়ালি ইভলভ হৈ হৈ এটো ৰূপত আমি দেখা পাইছো গম পাইছানে তো প্ৰত্যেকটো অৰ্গানিজম একচুয়ালি দে আৰ ইভলভিং টু এ higher individual or they are trying to adapt to the new environmental condition মানে যদি হাৰ্ডি উইনবাৰ্গ ইকুইলিব্ৰিয়ামে কৈছিল যে সব মেইনটেইন হৈ থাকিব লাগে একেনিছনাই হৈ থাকিব লাগিব তেনেকুৱা আসলতে নৰমালি সম্ভৱ নহয় কিয় সম্ভৱ নহয় কাৰণ আমাৰ এনভায়ৰনমেন্টটো বদলি আছে পৰিবেশটো বদলি আছে ইকোলজি বদলি আছে হয় না নহয় কাৰণ আগতে যোনটো এটিকি আমি জানো ঠাণ্ডা এতিয়া হয়তো পৰিলে হয় এতিয়া আমি সেপ্টেম্বৰত আছো সেপ্টেম্বৰ এতিয়া ঠাণ্ডা সোয়েটাৰ এটা পিন্ধি থাকিব লাগিলে কিন্তু এতিয়া দেখিছানে কন্ডিশনটো কেনেকুৱা হৈছে এনভায়ৰনমেন্টাল চেঞ্জ হৈছে ক্লাইমেট চেঞ্জ হৈছে ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণে কি হৈছে এতিয়ালৈকে গৰম আছে মই এতিয়া ঘামি আছো মই তোমালোকৰ ৰেকৰ্ড কৰি থাকোতে তো কি হৈছে মানে বস্তুবিলাক যে পৰিবেশটো বদলি আছে আমাৰ যোনটো আৰ্থত যেনেকুৱা এনভায়ৰনমেন্ট প্ৰথমতে আছিলে এতিয়া হেতু নাই হেতু চেঞ্জ হৈছে আৰু সোৱা এনভায়ৰনমেন্ট চেঞ্জ হোৱাৰ লগে লগে আমাৰ বস্তু কিছুমানো চেঞ্জ হৈ থাকে আমাৰ জেনেটিক মেকআপ চেঞ্জ হয় এইবিলাক সব জেনেটিক লেভেলত এফেক্ট কৰে জেনেটিক মেকআপ চেঞ্জ হয় আৰু তেনেকে অৰ্গানিজম বিলাকো জীৱ-জন্তু বিলাকেও সেই নতুন পৰিবেশৰ লগত খাপ খাবলৈ ষ্টাৰ্ট কৰে খাপ খোৱা ষ্টাৰ্ট কৰে আৰু যেতিয়া খাপ খাবলৈ ষ্টাৰ্ট কৰে যেতিয়া হেতে এডাপ্ট কৰে হেতৰ কি হয় ইভলিউশন হোৱা ষ্টাৰ্ট হয় হেতৰ জেনেটিক ফ্ৰিকুৱেন্সি চেঞ্জ হয় এলিলিক ফ্ৰিকুৱেন্সি জেনেটিক ফ্ৰিকুৱেন্সি হেতৰ চেঞ্জ হয় আৰু হেতু কি হয় ৰোল অফ ন্যাচাৰাল সিলেকশনৰ কাৰণে হয় ফৰ এক্সাম্পল মই ধুনিয়া এটা এক্সাম্পল দিও তোমালোকৰ একদম ক্লিয়াৰ হৈ যাব ফৰ এক্সাম্পল আমাৰ যোনবিলাক জিৰাফ আছিল হয়নে কেনেকে ন্যাচাৰাল সিলেকশনটো হয় হেতু বুজাবলৈ চেষ্টা কৰি আছো আমাৰ আগতে জিৰাফ বিলাক ডংকিৰ নিচিনা আছিল বা হৰ্স যোনবিলাক আমাৰ ঘোঁৰা বিলাক দেখিছা তেনেকুৱা আছিল হেতৰ ডিঙি বিলাক ইমান ওখ নাছিল ইমান লম্বা লম্বা নাছিল তো ধৰি লোৱা জিৰাফ এটো এটা জিৰাফ তাৰ ডিঙিটো ইমান সৰু হয়নে এটো জিৰাফে আকিছো না কি আকিছো তো কি হৈছে ফাইন নেচাৰত কি হৈছে গছ গছনি বিলাক লাহে লাহে লম্বা হৈ গৈ আছে ওখ ওখ গছ হোৱা ষ্টাৰ্ট কৰিলে আৰু এই গছ বিলাকৰ পাত খাবলৈ ধৰি লোৱা এটা কিছুমান জিৰাফে কি কৰিলে ডিঙিটো অলপ টানি টানি খাবলৈ চেষ্টা কৰিলে গছৰ পাতটো হয়নে তাৰপিছত আৰু গছবিলাক আকৌ ডাঙৰ হ'ল তাৰপিছত সেই জিৰাফ বিলাকে আকৌ অলপ টানি টানি মানে ডিঙিটো ওখ কৰি কৰি হেতে গছৰ পাতবিলাক খোৱা ষ্টাৰ্ট কৰিলে এটা কি হৈ আছে একচুয়ালি এনভায়ৰনমেন্টে কিছুমান বস্তু ফোর্স কৰি আছে যে তই ডিঙিটো টানিবই লাগিব তেতিয়াহে তই খাব পাৰিবি আৰু কি হৈ আছে এটোৱে এই কন্ডিশনটো কি কৰি আছে সোৱা এই কন্ডিশনটো কি কৰি আছে যে যোনবিলাক জিৰাফ বেছি ওখ ওখ গছু খাব পৰা অৱস্থালৈ আহি গল সেই যিবিলাক জিৰাফে বেছি ৰিপ্ৰডাকশন কৰিব পাৰে হেতৰ মোৰ ৰিপ্ৰডাকশন কাৰণ হেতক বেছি প্ৰেফাৰ কৰে নেচাৰে যে তহতে জিয়া থাকিবলে তহতে ওখ হৈ হ'ব পাৰিছ তহতে খাব পাৰিছ তহত বেছি হেলদি তো নেচাৰে কি কৰে হেতক বেছি অপচন দিয়ে ৰিপ্ৰডাকশন কৰিবলৈ কেছটো কৰিনা আৰু যেতিয়া হেতে ৰিপ্ৰডাকশন বেছিকে কৰিব হেতৰ জিন বিলাক এই ওখ ওখ হৈ যোৱা পিছত হেতৰ জিন্স বিলাক যোনবিলাক হেতৰ ভিতৰত ডিএনএ চেঞ্জ হ'ল মানে কি হৈছে মিউটেশন হৈছে হয়তো সেই মিউটেশন বিলাক নেচাৰে ফেভাৰ কৰিছে যে ওকে এইবিলাক মিউটেশন favorable কাৰণ
তো সেইবিলাক মিউটেশ্যন হোৱাৰ কাৰণে তহঁতৰ ডিঙিৰ সাইজটো ডিঙিৰ যোনটো লেংথ সেইটো ওখ হ'ল লম্বা হ'ল আৰু তহঁতে বেছি বেছি গছ খাবলৈ পাৰা হলি তহঁতে বেছি বেছি যেহেতু গছ খাবলৈ পাৰা হলি তহঁত বেছি হেলদি থাক হয়নে আৰু তহঁতে বেছি চান্স পাও বেলেগ বেলেগ জিৰাফৰ লগত ওখ ওখ জিৰাফৰ লগত মেট কৰিবলৈ ফৰ এক্সাম্পল যেতিয়া সাইডত ওখ ওখ জিৰাফবিলাকে অকল আছে হেঁতে কাৰণ পাত খাই ভাল পায় হেঁত ওখ ওখ জিৰাফৰ লগত মেট হ'ব হয়নে অফক'ৰ্ছ হেঁতৰ মেটিং হ'ব আৰু সৰু সৰু জিৰাফ যোনবিলাক আছিলে ফৰ এক্সাম্পল হেঁতৰ যোনটো মিউটেশ্যন নহ'লে সৰু সৰু ডিঙিৰ জিৰাফবিলাক এহেঁতে চান্সে নাপাব মেটিং কৰিবলৈ আৰু যেতিয়া চান্স নাপাব এহেঁতৰ যোনবিলাক এলিলছ আছে বা এহেঁতৰ যোনবিলাক জিনছ আছে সেইবিলাক লাহে লাহে ইভলিউশ্যন হওঁতে হওঁতে নাইকিয়া হৈ যাব এহেঁত এক্সটিংক্ট হৈ যাব আৰু কোন জীয়াই থাকিব একচুৱেলি জীয়াই থাকিল কোন ওখ ওখ চাইজৰ লেংথৰ ডিঙিৰ জিৰাফবিলাক কনচেপ্টটো বুজিবলৈ এইটো কিহৰ কাৰণে হ'ল আল্টিমেটলি বিকজ অফ দ্য নেচাৰেল চিলেকশ্যন নেচাৰে সিহঁতক সুবিধা দিলে নেচাৰে সিহঁতক চিলেক্ট কৰিলে গম পাইছেনে আৰু নেচাৰে কেনেকৈ চিলেক্ট কৰিছে কাৰণ পৰিৱেশ বদলি আছে আগত যোনবিলাক সৰু সৰু গছ গছনি আছিলে সেইবিলাক হয়তো নাই এতিয়া সেইবিলাক নাথাকাৰ কাৰণে অকল ডাঙৰ ডাঙৰ গছবিলাক সেইখিনি জেগাত যে মানে থাকিলে আৰু সেই গছবিলাক খাবলৈ পৰা যোন যোন জিৰাফ আছে সিহঁতেহে ফাইনেলি বেছিকৈ ৰিপ্ৰডাকশ্যন কৰিব বেছিকৈ সিহঁতৰ জিন্সবিলাক যোনবিলাক বেনিফিচিয়েল জিন্স সিহঁতে পাছ কৰিবলৈ সক্ষম হ'ব আৰু ফাইনেলি সিহঁতে চিলেকশ্যন কৰিব আৰু সিহঁতে ইভলিউশ্যন হৈ এতিয়া আমি যোনবিলাক জিৰাফ দেখোঁ সেইবিলাক ওখ ওখ ডাঙৰ ডাঙৰ লম্বা লম্বা জিৰাফ আই হোপ কনচেপ্টটো বুজি পালা এইটোৱে হ'ল ৰোল অফ নেচাৰেল চিলেকশ্যন মই জানো তোমালোকক বুজাই দিলেতো লিখিব নোৱাৰিবা বুজিতো পাইছা ধুনীয়াকৈ কনচেপ্টটো চাগে বুজি পাইছা যে ৰোল অফ নেচাৰেল চিলেকশ্যনে কেনেকৈ প্লে কৰে এটা ক্ৰিটিকেল ৰোল প্লে কৰে ইভলিউশ্যন হওঁতে এইটো ইভলিউশ্যন হয় নাই যোনটো চুটি ডিঙিৰ জিৰাফ আছিলে সেইটো এতিয়া নাই আমি ফাইনেলি এতিয়া ডাঙৰ লম্বা লম্বা ডিঙিৰ জিৰাফবিলাক পাইছোঁ এইটো এটা ইভলিউশ্যনে হ'ল আৰু ইভলিউশ্যনৰ প্ৰচেছটো গম পালানে নেচাৰেল চিলেকশ্যন এতিয়া ইয়াৰে আৰু এটা এক্সাম্পল দিওঁ যাৰ তোমালোকৰ আৰু ক্লিয়াৰ হৈ যায় চোৱা আগতে যেতিয়া আমাৰ ইণ্ডাষ্ট্ৰি নাছিলে যেতিয়া ইণ্ডাষ্ট্ৰি নাছিলে তেতিয়া কি হয় এটা বাটাৰফ্লাই আছে যোনটো নেকি গছবিলাকত জীয়াই থাকিব পাৰে হয়নে ধৰি লোৱা এডাল গছত কিছুমান মথ পেপাৰ্ড মথ সেইবিলাক একচুৱেলি বাটাৰফ্লাই নহয় এইবিলাক হ'ল পেপাৰ্ড মথবিলাক কি বস্তু এতিয়া এই তোমালোকে যে এই আমাৰ পখিলা নিচিনাই কিন্তু যে অলপ নুম থকা নিচিনা গাত লাগিলে যে অলপ কিবা ধূলি টাইপৰ হৈ যায় যে ভেলভেটি টাইপৰ যে হেৰিবিলাক পাখিবিলাক তো সেইবিলাক কম মথ তো যেতিয়া ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হোৱা নাছিলে আমাৰ পৃথিৱীত যেতিয়া ইণ্ডাষ্ট্ৰিবিলাক নাছিলে তেতিয়া হোৱাইট কালাৰৰ কিছুমান পেপাৰ্ড মথ আছিলে মানে হোৱাইট কালাৰৰ এহেঁতৰ কালাৰটো কি হোৱাইট অ'কে হোৱাইট আৰু গছৰ কালাৰবিলাকো মানে ট্ৰাংকবিলাক গছৰ যোনটো কাণ্ড সেই কাণ্ডবিলাকো হোৱাইট আছিলে কাৰণ কিয় বেছি ধোঁৱা চোৱা ইণ্ডাষ্ট্ৰিবিলাকৰ পৰা কি ওলায় ধোঁৱা ওলায় বহুত ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিবিলাক যোনবিলাক আছিলে সেইবিলাকৰ পৰা ধোঁৱা ওলায় আৰু এই ধোঁৱা চোৱা ওলোৱা নাছিলে যেতিয়া ইণ্ডাষ্ট্ৰি নহৈছিলে অ'কে ধোঁৱা চোৱা নাছিলে তেতিয়া এই গছৰ ট্ৰাংকবিলাক হোৱাইট আছিলে তাৰপিছত কি হ'ল দেখা পোৱা গ'ল যে এই যোনবিলাক হোৱাইট পেপাৰ্ড মথবিলাক এহেঁতৰে মাজত কিছুমানৰ মিউটেশ্যন হ'ল কেনেবাকৈ মিউটেশ্যন হ'ল আৰু এই মিউটেশ্যন হোৱাৰ কাৰণে এহেঁতৰ কালাৰটো কেনেকুৱা হ'ল ব্লেক একচুৱেলি ব্লেকটো মই এতিয়া দেখালে ধৰিব নোৱাৰিবা সেইকাৰণে মই নীলা কালাৰটোৱে দেখিছোঁ ধৰি লোৱা কিছুমান পেপাৰ্ড মথ বনিলে সিহঁতৰ কালাৰটো কি হ'ল ব্লেক টাইপ তো ব্লেক কালাৰৰ পেপাৰ্ড মথবিলাক মানে মিউটেশ্যনৰ কাৰণে এতিয়া এই ব্লেক কালাৰৰ মথবিলাক বেছিকৈ জীয়াই থাকিব নোৱাৰে দে ডাই কিয় কাৰণ যোনবিলাক চৰাই চিৰিকটি আছিলে ডাঙৰ ডাঙৰ চৰাই চিৰিকটি সিহঁতে এই বগা কালাৰবিলাক দেখিব চিনি পাব নোৱাৰে কাৰণ কিয় গছডালো বগা গছৰ যোনটো কাণ্ড আছে সেইডালো বগা আৰু বগা কালাৰত এহেঁত লুকাই যায় কিন্তু ধৰি লোৱা বগা কালাৰত এইবিলাক যোনবিলাক কোলা মথবিলাক সিহঁতেতো পূৰা ডমিনেণ্টলি ধুনীয়াকৈ দেখা পাব মই তোমালোকক এইটো পিকচাৰ এটা দি দিছোঁ চোৱা তো দেখিছেনে বগা কালাৰৰ যোনবিলাক মথ আছে সিহঁতে লুকাই যায় সেইটো মেলিনিজম বুলি কয় ইণ্ডাষ্ট্ৰিয়েল মেলিনিজম এইটো এটা নতুন এটা ৱৰ্ড তোমালোকে পিছত পাবা এইটো খালি মই কনচেপ্টটো বুজাবলৈ কৈ আছোঁ যে ৰোল অফ নেচাৰেল চিলেকশ্যনে কেনেকৈ হেল্প কৰি আছে ইভলিউশ্যন হোৱাত তো কি হ'ল এই মিউটেশ্যনৰ কাৰণে কি হ'ল কোলা মথবিলাক বেছি সময় তেতিয়া জীয়াই থাকিব নোৱাৰিছিলে জীয়াই থাকিব নোৱাৰিছিলে কাৰণ কিয় সিহঁতক আমাৰ এই যোনবিলাক পক্ষীবিলাক আছিলে সিহঁতে সোনকালে ধৰা পৰে কাৰণ হোৱাইট কালাৰৰ বেকগ্ৰাউণ্ড
যোনবিলাক আমাৰ গছৰ কাণ্ড আৰু তাত কুলা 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 হৈ আছে তাত ধুনীয়াকৈ দেখাই পায় এইটো মথ খাই পেলাই এতিয়া কি হ'ল ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন আহি গ'ল মানে ইণ্ডাষ্ট্ৰিজবিলাক খুব যধে মধে য'তে ত'তে সৃষ্টি হ'বলৈ ল'লে তেতিয়া কি হ'ল ইয়াৰ পৰা যোনবিলাক ধোঁৱা ওলোৱাৰ কাৰণে কি হ'ল গছৰ ট্ৰাংকবিলাক যোনবিলাক আগতে এনেকুৱা গছৰ ট্ৰাংক আছিলে এই গছৰ ট্ৰাংকবিলাক ধোঁৱা বা বালি এইবিলাকৰ কাৰণে কি হ'ল কুলা কুলা পৰি গ'ল যেতিয়া কুলা কুলা পৰি গ'ল এতিয়া কুলা কুলা মঠবিলাক লুকাই যায় চোৱা এই কুলা কুলা মঠবিলাক তোমালোকে ধৰিবলৈ কষ্ট আছে চিনাক্ত কৰিবলৈ চকুৱেদি ধৰিবলৈ টান বাট যোনবিলাক হোৱাইট কালাৰৰ আছিলে সেইবিলাক ধৰিবলৈ একদম জিলিকি থাকিবনে চকুত ফটককৈ পৰিব হয়নে চৰাইবিলাকৰ চকুত ফটককৈ পৰিব বগা বগা কালাৰ এতিয়া আফটাৰ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন এই বগা বগা মঠবিলাকৰ নাম্বাৰ ড্ৰাষ্টিকেলি কমি গ'ল কিয় কাৰণ এতিয়া এই চৰাই চিৰিকটিবিলাকে বগা বগাবিলাককহে দেখা পায় আৰু বগাবিলাক খাই দিয়ে তেতিয়া কি হ'ব এতিয়া আমি যোনটো পাওঁ যোনবিলাক মথছ পাওঁ সেইবিলাক মেক্সিমাম দে আৰ ব্লেক ইন কালাৰ মেক্সিমাম আমি এতিয়া এইটো কালাৰৰ মথ পাওঁ মানে কি কৈ আছে নেচাৰে বিকজ অফ দ্য নেচাৰেল চিলেকশ্যন এইটো নেচাৰেল চিলেকশ্যন বুলি প্ৰপাৰলি ক'ব নোৱাৰা কি বিকজ এইটো মেন মেড এটা বাট তোমালোকে কনচেপ্টটো বুজি পাইছা যে পৰিৱেশৰ চেঞ্জৰ কাৰণে কিছুমান হয়তো বেছি এডাপ্টিভ হৈ যাব পাৰে আৰু কিছুমানৰ এগেইনষ্টত সেইটো বস্তু কাম কৰিব পাৰে তো ইভলিউশ্যন হৈছিলে ইভলিউশ্যনে কিন্তু প্ৰথমতে ইভলিউশ্যনটো বেয়া আছিলে সিহঁতৰ কাৰণে কাৰণ ইভলিউশ্যন হৈ যদি সিহঁত কুলা কুলা হৈ গ'ল কুলা কুলাবিলাক ফটককৈ দেখা পাইছিলে চৰাইবিলাকে বাট পৰিৱেশ চেঞ্জ হোৱাৰ কাৰণে আকৌ সেই ইভলিউশ্যনটোৱে ভাল ৰূপে কাম কৰিলে আৰু এতিয়া কি সিহঁত লুকাই যাব পাৰে সিহঁত কিয় মিমিক কৰি ল'ব পাৰে এনভাইৰনমেণ্টৰ লগত লুকাই যাব পাৰে আৰু বগাবিলাক যোনবিলাক আছিলে সিহঁতক এতিয়া চৰাইবিলাকে খোৱা হ'ল তো বুজিলানে কেনেকৈ ৰোল অফ নেচাৰেল চিলেকশ্যনে হেল্প কৰে বিকজ অফ ফৰ ইভলিউশ্যন এইটো কনচেপ্টটো বুজি পালা আমি নেক্সট ক্লাছত মিউটেশ্যনো কেনেকৈ হেল্প কৰে সেইটো বুজিবলৈ চাইছোঁ জেনেটিক ড্ৰিফ্ট আছে জেনেটিক ভেৰিয়েশ্যন স্পেচিয়েশ্যন আছে এই তিনিটা টপিক আমি নেক্সট ক্লাছত কমপ্লিট কৰিম আৰু নেক্সট ক্লাছ উইল বি ইয়ৰ লাষ্ট ক্লাছ অফ দিছ লং জেনেটিক্স পেপাৰ থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি ভিডিঅ'টো ভাল পালা লাইক কৰা যদি চেনেলটোলৈ নতুন আহিছা প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল আৰু যদি বেছি ভাল লাগে মোৰ কামটো তোমালোকে এপ্ৰিচিয়েট কৰা শ্বেয়াৰ উইথ ইউৰ ফ্ৰেণ্ডছ থেংক ইউ ছ' মাছ বাই